দিল মধুর পগয়াসমণি মহাপিত বস্ত্ররত্ন অলংকার আনি এরা পিন্ধায় কৃষ্ণর বান্ধবে হরিষিতে ভগতর পূজা কৃষ্ণে লইলা হাতে হাতে দীপগন্ধ চন্দন পিন্ধাইলা পুষ্পমালা দীপ দীপ ধূপ নানা লয়র বিলা ঋষি সমস্ত রাজা শরণ ধুৱাইলা পাদুৰগ পান কৰি ক্ষীৰত ধৰিলা ঐক্য মধুৰ পগপুনু আসমণি দিলা বস্ত্ৰয়লকাৰ গন্ধ পুষ্প সমৰ্পিলা ধূপ দীপ ভক্ষ ভুজ নবৈদ পুজিল গাঁৱে গাঁৱে ধেনু দিশ বিধিবনে দিল ঈশ্বৰৰ তুল্য একো মহামণি সবাকো জনকে সমৰ্পিল মনে জানি মধুৰ বচনে প্ৰীতি কৰালা সবাৰ তুমি সবে আজি মোক কৰিলা নিষ্ঠাৰ অনন্দনে জনগণী পতি মহাজন পঙ্কজ দিশ দুই কৃষ্ণৰ শৰণ এরা তুলে তুলি কত বেলি করি আমর্দন লাখে লাখে ঈশ্বর গুলি বসর হে ভগবন্ত তুমি সবার জীবন সর্বপ্রকাশ প্রকাশ নিরঞ্জন তুমি ব্রহ্মা আমি নহু দেখিতে উচিত কহি আছা নহু ভগতৰ অবিদিত সেহি বাক্য সত্য কৰি বেগ মহেশ্বৰ আমি অজ্ঞানীৰ ভৈলা চক্ষুৰ গোচৰ কিন্তু আমি তই পঙ্কজ শৰণ এতেকেহে প্ৰভু আহি দিলা অনন্ত তোমাৰ প্ৰিয় ভাই একান্ত ভক্তৰ হৰিণুহে আচাৰি মনুষ্য ভক্ত সদায় কৰবৰ কৰি মহিমাত জানি কোন জন দিব তোমাৰ এইটো পঙ্কজ শৰণ শান্ত মুনি মগত জাহাগ যিটো তুমি ভগত দিয়া আপোনাক ইবেলি সকল লোক তাৰিবাক প্ৰতি যদু বংশে পূৰ্ণ অংশে ভৈলা উদপতি তলৈ কৰ পাপহৰ প্ৰকাশিলা জপ শ্ৰৱণ কীৰ্তন কৰি তৰিব অৱশ্য নমোহে ভগৱন্ত কৃষ্ণ পূৰ্ণ কাম নমো নাৰায়ণ প্ৰভু কৰা পৰিত্ৰাণ জয় জয় কৃষ্ণ আহারি
অপিলা বিস্তৰ ঋষিগণ অসমে তুষ্ট ভৈৰৱা মুদৰ অ মিথিলত কটু দিন বঞ্চিলা মুৰাৰী নৰনাৰী গতে কখ বাৰে ৰংগ কৰি নিয়ন কৰে যতে কণিপতি আৰে গুণা সুতদেৱ বিপৰ ভগৱতী জনকে যিমতে ৰাখি নীলবাহী হেৰিমতে সুতদেৱে নীলত সাগৰী সিংহৰ মন্দিৰে নিৰা কৰি কীৰ্তনৰী উকাসন নিৰন্তৱ হিৰবনমালী ঋষি সমস্ত কুটিল কণ্ঠ বিলাপাদী কৃষ্ণৰ সন্মুখে বহি লন্ত ফাৰি ফাৰি দৰিদ্ৰ ঈশ্বৰ হৰিকে উমদয়াতি ভোলা বিপ্ৰবৰ বৎসদয়া জন ভিলায়ু পৰগতুলি জয় কৃষ্ণ বুলি নাচি তু বেলি মহাদেৱী গণখনে গমদলু চৰণ খাইখাতে লভিলো মূৰ সফল জীৱন কুশিলা পাছে পাইতনি বেদিলা সঠাইতে প্ৰভুৰ পাদ পকত ধুৱাইলা বৈষ্ণৱসবাৰে পদ ধুৱাইলা সাগৰী সেহি গলে মস্তক ভিজাইলা পান কৰি প্ৰীতি গুৰুকুল কুটৰ পিলা সেহি গলে গৃহটো সিচিলা নিয়া মহাকৌতুহলে ভোলক পবিত পুন ভৈল মনোৰথ সুতদেৱ বিপ্ৰ মহাহৰি ভকত কুশ দুৰ্গাক্ষত জলে দিল অৰ্ঘদান পুষ্পৰকে মধুপক কৰিয়া বিধান সুগন্ধ নিৰ্মল জলে দিল আচমনি দুয়ো হাত পাতি লৈলা প্ৰভু চক্ৰপাণি ভগৱান ভূষণ চিন্তি অৰ্পিলা তুলসী চন্দন পিন্ধাইলা তুলসীৰ কাষ্ঠ ভাবি নানা পুষ্প দিলা ধূপ দীপ বৃদ্ধি কৰি গলে তুলসীৰ মালা পিন্ধাইলা সাদৰী হৰি অংকিয়া মলসী কমল বদৰী মাধৱ কমলে দিলা ভৈব বুদ্ধি কৰি মুনিগণ জগয়া কিলে কৃষ্ণ সংগে সুতদেৱে সবা কোঁৱৰ কিলা ৰংগে আমলখি আদি নানা সৰৰি অমৰ অনিত গতি প্ৰসাদৰ গুণাকী তদৰ কস্তুৰী ভূমিত বন্দন্তি জাগৰিত তুলসী কুসুম গুণ বিচিত্ৰ শেখৰ দিনাৰ তুলসী নামকে লোক অপ্ৰয়াসে পাইলা পবিত্ৰ পুষ্প এহি সৰ্বগুণ মিলাই সুতদেৱে কৃষ্ণ আদি ঋষিকো দিলা শুদ্ধ ভাৱে জীৱন ভূতলে পদগুণ হুৱে বিধি সেহি অন্ন কৃষ্ণ ভূলাইলা যথা বিধি এহি মতে সবাকে অচিলা বিপ্ৰমৰ ভগৱতে পৰিক্ৰমা মিলা বহুতৰ অন্ধকূপ কিহে কৰি আছো